গোলাঘাটৰ খৰকাটিং ৰেলৱে জংচনত ডাকচৰ সৈতে 7টিক গ্ৰেপ্তাৰ। নাগালেণ্ডৰ ডিমাপুৰৰ পৰা গোলাঘাটৰ মাজেৰে ৰেলযোগে ডাকচৰ খৰব্ৰাহৰ এক তথ্য গোপন সূত্ৰে গোলাঘাট আৰক্ষীয়ে লাভ কৰাৰ পাছতেই আৰক্ষীৰ এটা দলে খৰকাটিং ৰেলৱে জংচনত অভিযান চলায়। এই অভিযানত ডিম্পী বড়ো নামৰ এগৰাকী 21 বছৰীয়া ছাত্ৰীৰ বহু পৰিমাণৰ হেৰিন উদ্ধাৰ কৰে। গোলাঘাট জিলাৰ সৰুপথাৰৰ নাওজানৰ মিলন চকুৰ বাসিন্দা ৰামানন্দ বড়োৰ কন্যা এই ছাত্ৰীগৰাকী 6টা পেকেটত 72-29 গ্ৰাম হিৰেইন তেওঁৰ শৰীৰত লুকুৱাই আনিছিল। জেৰাৰ সময়ত ছাত্ৰীগৰাকীয়ে প্ৰকাশ কৰে যে তেওঁ উক্ত হেৰেইনখিনি জৈনিক খুৰুজ চেত্ৰীৰ হাতত ডেলিভাৰী দিবলৈ কোৱা হৈছিল। সেই অনুসৰি আৰক্ষীয়ে খুৰুজ চেত্ৰীক গোলাঘাটৰ ভাড়াঘৰত তালাচী চলাই মুঠ নগদ 1,34,000 টকা, 3টা মোবাইল ফোন আৰু এখন হুণ্ডা ডিও স্কুটি জব্দ কৰাৰ লগতে খুৰুজ চেত্ৰীকো আটক কৰে। এই মুহূৰ্তত আহি পৰিছে এক গুৰুত্বপূৰ্ণ খবৰ। গোলাঘাটৰ খৰকাটিঙত ৰেলৱে জংচনত ডাকচৰ সৈতে 7টিক গ্ৰেপ্তাৰ। নাগালেণ্ডৰ ডিমাপুৰ পৰা গোলাঘাটৰ মাজেৰে ৰেলযোগে ডাকচৰ সৰবৰাহৰ এক তথ্য গোপন সূত্ৰে গোলাঘাটৰ আৰক্ষীয়ে লাভ কৰাৰ পাছতেই আৰক্ষীৰ এটা দলে খৰকাটিং ৰেলৱে জংচনত অভিযান চলায়। এই অভিযানত ডিম্পী বড়ো নামৰ এগৰাকী 21 বছৰীয়া ছাত্ৰীৰ পৰা বহু পৰিমাণে হেৰেইন উদ্ধাৰ কৰে। গোলাঘাট জিলাৰ সৰুপথাৰৰ নাওজানৰ মিলন চকুৰ বাসিন্দা ৰামানন্দ বড়োৰ কন্যা এইগৰাকী ছাত্ৰীগৰাকীয়ে 6টা পেকেটত 72-29 গ্ৰাম হেৰেইন তেওঁ শৰীৰত লুকুৱাই আনিছিল। এতিয়া জেৰা কৰিছে আৰক্ষীয়ে। ছাত্ৰীগৰাকীয়ে প্ৰকাশ কৰে যে তেওঁ উক্ত হেৰেইনখিনি জৈনিক খুৰুজ চেত্ৰীৰ হাতত ডেলিভাৰী দিবলৈ কোৱা হৈছিল। নিউজ ডেস্ক ৰিপৰ্ট, টুডে নিউজ 24।